Hello guys, সকলোকে নমস্কার পুনৰবাৰ মই আপোনালোকক মোৰ ব্লগলৈ স্বাগতম জনাইছো আজি মই এটা নতুন ৰেচিপি লৈ আহিছো দহি চিকেন দহি চিকেনৰ বাবে মই আলু পিয়াজ চিকেন দহি নহৰু আদা ইয়া ৰেডি কৰিলো এতিয়া মই নহৰু আদা পিছি মাৰু পিয়াজ আলু ভাকুলি গুচাম ইয়া মই সকলো ৰেডি কৰি ললো লগতে বিলাহীও কাটি ললো আজি চিকেনটো মই মোৰ ষ্টাইলত বনাম এতিয়া ইয়াক কেৰাহী গৰম কৰিছোঁ মই যিহেতু বেছি তেল নাখাওঁ বহুত কম ব্যৱহাৰ কৰোঁ সেয়েহে মই মোৰ হিচাপত তেলটো দিছোঁ আপোনালোকে আপোনালোকৰ হিচাপতো দিব পাৰে আৰু এতিয়া মই তেলত দিম পাঁচফোৰণ বগা সৰিয়হ আৰু জিৰা ধুনীয়াকৈ মই এইখিনি ভাজিম ফুলিব দিম আৰু তাৰপিছত মই দিম পিঁয়াজ কটা পিঁয়াজ কটা পিঁয়াজখিনি ৰঙা হোৱালৈকে মই ভাজিম অলপ ৰঙচুৱা কৰিম যাতে ৰঙা কৰিলে একচুৱেলি স্মেলটো ভাল আহে চ' মই ৰঙা কৰিম ইয়াত দিলোঁ এতিয়া আকৌ জলকীয়া আৰু লগতে ভোট জলকীয়া অকণমানো দি দিছোঁ যিহেতু ভোট জলকীয়া মোৰ প্ৰিয় আদা দিলোঁ নহৰু এইখিনি দি গোটেইখিনি মই ধুনীয়াকৈ ভাজিম আৰু গোটেই মছলাখিনি মই ৰঙা হ'বলৈ দিম যি ৰঙচুৱা হৈ গৈছে ইয়াত এতিয়া মোৰ সোৱাদ অনুসৰি মই নিমখ দিম তাৰপাছত মই দিম হালধি সকলোখিনি দিয়াৰ পাছত মই আকৌ এবাৰ ভালদৰে মছলাখিনি লৰাই দিম যাতে মিক্স হয় এতিয়া মই দিম ইলাইচি মোৰ অনুসৰি আৰু জিৰা দিলোঁ আৰু বাকী যিখিনি পেকেট মছলা ব্যৱহাৰ কৰে আপোনালোকেও ব্যৱহাৰ কৰিব পাৰে মই অলপ অলপহে ব্যৱহাৰ কৰিছোঁ যিহেতু মছলাও মই বেছি নাখাওঁ অলপ অলপ দিছোঁ মছলা এতিয়া আপুনি গোটেই মছলাখিনি দিয়াৰ পাছত ধুনীয়াকৈ বস্তুটো মিক্সআপ কৰি দিয়ক মিক্সআপ কৰি কম জুইত আপুনি মছলাটো ভাজিব অলপ সময় ভাজি থাকিব এতিয়া মই দিছোঁ মাংসখিনি যিখিনি মাংসৰ মই আজি আনিছিলোঁ দহি চিকেনৰ কাৰণে মাংসখিনি দি দিলোঁ দিয়াৰ পিছত এতিয়া মাংসখিনি মই মছলাৰ লগত মিক্সআপ কৰিম কম জুইত ঢাকোন দি সিজিব দিম আৰু ঢাকোন দিলে একচুৱেলি যিখিনি মাংসৰ পানী সেইখিনি মাংসই এৰি দিয়ে আৰু এতিয়া মই ঢাকোন দি দিছোঁ এয়া আৰু যিহেতু মাংসৰ পানীখিনি জৰুৰী পানীখিনিত বহুত টেষ্ট থাকে আৰু এতিয়া মই বিলাহী আৰু গাজৰ ধুনীয়াকৈ মিক্সিত পিচি ল'ম যিহেতু পিচি ল'লে গ্ৰেভি টাইপ হয় আৰু টেষ্টটো ভাল হয় গতিকে দুয়োটা মই একেলগতে মিক্সিত পিচিছোঁ পিচি হৈ গৈছে আকৌ মই মাংসত পানী কিমান এৰিছে চাম চাই লৈ এয়া দেখিছে মাংসই পানী এৰিছে আৰু এৰিব আৰু অলপ সময় মই সিজাব লাগিব উতলাব লাগিব মাংসখিনি এয়া দেখিলে মাংসই পানী এৰি আছে মছলাই পানী এৰিছে ইয়াত এতিয়া মই আলু দি দিম যিহেতু জানেই আমি অসমীয়াই মাংসত বা মাছত আলু নহ'লে টেষ্ট নাপাওঁ গতিকে আলু দিম বেছি আলু দিয়া নাই খুব কম আলু দিম দি লৈ মই আকৌ ঢাকোন দি এইখিনি উতলিব দিম যিহেতু আলুটো সিজিব লাগিব গতিকে মই আকৌ ঢাকোন দি দিম এয়া মাংস সিজি আছে যে লাগি নধৰিবৰ কাৰণে মাজে মাজে লৰাই থাকিলে ভাল যিহেতু মছলাও দিয়া আছে লাগি ধৰিব পাৰে সেইবাবে মই মাজে মাজে লৰাই আছোঁ এতিয়া মই যিখিনি গাজৰ আৰু বিলাহী পেষ্ট বনাইছিলোঁ সেইখিনি দি দিম দি লৈ ধুনীয়াকৈ লৰাই আকৌ মই ঢাকোনখন দি দিম যিহেতু এইখিনি মিক্সআপ হ'ব লাগিব মাংসৰ লগত এয়া চাওক কালাৰটো চেঞ্জ হৈ আহি আছে মাংসই পানী এৰিছে হ'লেও অলপ পানী মই দিছোঁ যিহেতু মই গ্ৰেভি বনাম ত' বেছি পানীও ব্যৱহাৰ কৰা নাই অলপ পানী ব্যৱহাৰ কৰিছোঁ এয়া আমাৰ বেলেগ এটা কালাৰ আহিছে আৰু এতিয়া মই দি দিম দৈ যিহেতু দহি চিকেন বনাইছোঁ চ' দৈ ব্যৱহাৰ কৰিম দৈটো ধুনীয়াকৈ মই মিক্স কৰিম
দৈটো ভালদৰে মিক্স কৰিছোঁ আৰু আপোনালোকে দৈটো দিওঁতে গেছটো অফো কৰি ল'ব পাৰে তেতিয়া দৈটো ফাটি নাযায় মই পিছে অফ নকৰিলোঁ অফ কৰিব লাগিছিলে কিন্তু নকৰিলোঁ একো নাই এতিয়া ধুনীয়াকৈ মই ঢাকোনখন আকৌ দি দিম যিহেতু দৈয়ে পানী এৰিব এতিয়া গতিকে ধুনীয়াকৈ ঢাকোন দি দিম আৰু কম জুইত উতলাম যিমান সময় পাৰে মাংসটো আপুনি যিমানেই উতলাবা সিমানেই টেষ্টি হয় ইয়াৰ চব মোৰ ধুনীয়া এটা কালাৰ আহিছে উতল আহিছে আৰু আপুনি যিমানেই মাংসটো উতলাব সিমানেই মাংসৰ টেষ্টটো বহুত বেলেগ হয় মই 15 to 20 minutes চিকেনখিনি উতলালোঁ আৰু এতিয়া মোৰ দহি চিকেন ৰেডি কেনেকুৱা পালে আপোনালোকে মোৰ ভিডিঅ'টো জনাব আৰু ধন্যবাদ আপোনালোকে শেষলৈকে মোৰ ভিডিঅ'টো চোৱাৰ বাবে আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব